নমস্কাৰ, মই লুইত ৰাজকোৱে। তোমালোকলৈ আৰু এটা শ্বৰ্টকাট আনিছোঁ। শ্বৰ্টকাটটো হৈছে, তোমালোকে যদি কিছুমান মেজিক নাম্বাৰ অৰ্থাৎ ফাইভ থাকে, 25 থাকে, 125 থাকে, যদি এই 20কেইটা সংখ্যাৰে যদি আমি আন কিছু এটা সংখ্যাক পূৰণ কৰিবলগীয়া হয়, তেতিয়াহ'লে অতি চমুকৈ বা অতি শ্বৰ্টকাট তোমালোকেনো কেনেকৈ কৰিব সেইটো জানো। আহক, এতিয়া প্ৰথমে আহোঁ পাছেৰে আন এটা সংখ্যাৰ লগত যদি আমি পূৰণ কৰোঁ, তেতিয়াহ'লে আমি কি কৰিছোঁ। এতিয়া ফাৰ্ষ্ট কৈছোঁ এটা কথা, কাণ দি শুনিবা। প্ৰথমতে মই গোটেইকেইটা ডিস্ক কৈছোঁ। প্ৰথমতে কৈছোঁ পাছৰ, হয় পাছৰ, যদি নেকি পাছেৰে আন এটা সংখ্যাক পূৰণ কৰিবলগীয়া হয়, অৰ্থাৎ পাছেৰে যিটো সংখ্যাক পূৰণ কৰিবলগীয়া হয়, সেই সংখ্যাটোক তোমালোকে পূৰণ কৰিব নালাগে, বাদ দিয়া, হৰণ কৰি দিবা। কিহে হৰণ কৰি দিবা? দুয়ে হৰণ কৰি দিবা। তাৰপিছত যদি নেকি সেই সংখ্যাটো দুয়ে হৰণ কৰিব পাৰিছা, তেতিয়াহ'লে তোমাৰ হৰণ কৰি যিটো পাইছা তাৰ তলত জিৰ' এটা বহাই দিবা। যদি তোমালোকে হৰণ কৰিব নোৱাৰিছা, নোৱাৰিলে তোমালোকে বহাবা পাঁচ। পাৰিলে শূন্য, নোৱাৰিলে পাঁচ, পাৰিলে শূন্য, নোৱাৰিলে পাঁচ। গম পাইছা নাই? তোমালোকক কিবা পূৰণ কৰিব দিয়া নাই, মই তোমালোকক হৰণ কৰিব দিছোঁ যে পাছেৰে যিটো সংখ্যাক পূৰণ কৰিবলগীয়া আছে, সেই সংখ্যাটো তোমালোকে দুইৰে হৰণ কৰি দিবা বাপেকে। তাৰপিছত পাতি দিবা, যদি মিলি গৈছে শূন্য পাতিবা, মিলি যোৱা নাই যদি পাঁচ পাতিবা। ক্লিয়াৰ? তো মই আহক কৰি দেখাইছোঁ তেতিয়াহ'লে। এতিয়া ইয়াত লৈছোঁ এক নম্বৰত পাঁচৰ পাঁচক আমি এইকেইটা এই সংখ্যাটোৱে পাঁচক পাঁচেক পূৰণ কৰিব লাগে। মই পূৰণ নকৰোঁ, মই কৰিম হৰণ। কিয়ে হৰণ কৰিম কৈছোঁ? দুইৰে হৰণ কৰিম। হ'ল, দুইৰে হৰণ কৰি যাওঁ। হৰণ কৰিবলৈ ইজি নহয় নিশ্চয়, কৰি যাম। আহা, তো আঠক যদি আমি দুইৰে হৰণ কৰোঁ কিমান হ'ব বাৰু? চাৰি হ'ব। চাৰিক দুই হৰণ হ'লে কিমান হ'ব? দুই। দুয়ক দুই হৰণ হ'লে কিমান হ'ব? এক। তিনিক দুই কিমান হ'ব? এক হ'ব। বাকী থাকিব এক, এক থাকিলে কেন ফৰ্টিন হৈ গ'ল। ফৰ্টিনক আকৌ দুই হংগলে কিমান হ'ব? সাত। নেক্সট আছে কিমান? ছেভেন। ছেভেনটোক দুই হংগলে কেইবালৈকে দিব পাৰিম? আমি তিনিবাৰলৈকে দিব পাৰিম। তিনিবাৰলৈকে দিলে তিনি দুগুণ ছয় হৈ যাব। তো তিনিবাৰ দিম, থাকিব কিমান? এক। আৰু থাকিব কিমান? ওৱান ছিক্স। ওৱান ছিক্স থাকিলে ওৱান ছিক্সটো আকৌ দুয়ে যদি হৰণ কৰি দিওঁ, থাকিব বা কিমান? এইট। মিলি গৈছেনে? গৈছে। মিলি গ'লে কি বহাম? শূন্য বহাম। তো শূন্য বহাই দিলে তোমালোকৰ আনচাৰ আহি গ'ল। ইমানে কাম হ'ল। মিলি গ'লে শূন্য, মিলি নগ'লে পাঁচ। এতিয়া নেক্সট চোৱা, নেক্সটটো আৰু এটা আছে। ফাৰ্ষ্ট আমি কি কৰিম? পাছেৰে পূৰণ নকৰোঁ, আমি কি কৰিম? দুইৰে হৰণ কৰিম। হৰণ কৰি যদি মিলি যা, দুইৰে যদি মিলি যোৱা সংখ্যা পাম, তেতিয়া শূন্য বহাম। মিলি নোযোৱা সংখ্যা পালে আমি পাঁচ বহাম। ছেকেণ্ড অংকটো চোৱা, কৰি যাম, কৰি যাম। আৰু এই দুইৰে হৰণ নেযায়, কাৰণ লাষ্টত সাত আছে, মানে অযুগ্ম সংখ্যা আছে। একোঠা নহয় অযুগ্ম সংখ্যা থাকে, তোমালোকে নিশ্চয় জানা, সেইটোক দুইৰে হৰণ নাযায়। তেতিয়া আমি কি হ'ব? কৰি যাম। ফাৰ্ষ্ট আমি দুইৰে হৰণ কৰি লওঁ আহচোন। হৰণ কৰিলে কি হ'ব? চাৰি। আঠক যদি দুই হৰণ কৰিলে চাৰি হ'ব, দুয়ক দুই হৰণ কৰিলে এক হ'ব, তিনিক দুই দুই হৰণ কৰিলে এবাৰ যাব, থাকিব এক। আৰু এইটো একটো মিলালে সোতৰ হৈ যাব, সোতৰক আকৌ দুই হৰণ কৰিলে কেইবাৰ যাব? দুই আঠ কোন ষোল্ল। নেক্সট আকৌ ষোল্ল থাকিলে, ষোল্ল পৰা আকৌ থাকিলে এক, এক লৈ গ'লে কাৰণ চৈধ্য হ'ব, চৈধ্যক দুই এখন যায়, দুই সাত গুণ চৈধ্য। আকৌ দুয়ক আকৌ এক পালোঁ, আকৌ দুয়ক তিনি এখন কৰিলোঁ এক পালোঁ, থাকিলে ওৱান ছেভেন, ওৱান ফ'ৰ, ওৱান ফ'ৰ আকৌ যাব সোতৰ বা সাতবাৰ যাব, সাত গুণ চৈধ্য। নেক্সট থাকিলে আকৌ মিলি গ'ল, নেক্সট আকৌ দুই এবাৰ যাব, নেক্সট কেইবাৰ যাব? তিনি দুগুণ ছয়। মিলি যোৱা নাই, তেতিয়াহ'লে আমি কি পাতিম? পাঁচ পাতিম। এইটো এইটো পূৰণ কৰিলে আনচাৰটো আহিব। এইটো হ'ল কিমান ইজি। এইবিলাকে কয় ট্ৰিক্স, তোমালোকে ট্ৰিক্স শিকিবা, অংক কৰি ভাল পাবা। হ'ল, এতিয়া আহোঁ তোমালোকলৈ পঁচিছ। এতিয়া পঁচিছ সংখ্যাটোৱে যদি যিটো সংখ্যাক পূৰণ কৰিবলগীয়া হয়, তেতিয়াহ'লে মন দি শুনিবা, তেতিয়াহ'লে আমি সেই সংখ্যাটোক পূৰণ নকৰোঁ, হৰণ কৰিম। কি সংখ্যাৰে হৰণ কৰিম? সেইটো হৈছে চাৰি। চাৰি আমি চাৰিৰে হৰণ কৰিম। যদি মিলি যায় দুটা শূন্য পাতি দিম, যদি মিলি নেযায়, যদি এক বাকী থাকে তেতিয়া আমি পাতিম টুৱেণ্টি ফাইভ, যদি দুই বাকী থাকে তেতিয়া পাতিম পিছত ফিফটি, যদি তিনি বাকী থাকে তেতিয়া পাতিম ছেভেণ্টি ফাইভ। গম পাইছা নাই? কৰি চাওঁ, আহা কৰি চাওঁ। এতিয়া ইয়াত মই আৰু এটা কথা কওঁ, যে তোমালোকে মই এটা ভিডিঅ' দিছিলোঁ, যিটো ডিভিজিবিলিটি ৰুল অৰ্থাৎ বিভাজ্যতাৰ নিয়ম। তোমালোকে এই অংকটো যিটো আছে আমাৰ এইটো, এই অংকটো চাৰিয়ে হৰণ কৰিম, এই অংকটো চাৰিয়ে মিলি যাব নিজে চাবলৈ হ'লে আমি কি কৰিব লাগিছিলে? একো কৰিব নালাগে, লাষ্টৰ দুটা সংখ্যা চাব লাগে। লাষ্টৰ দুটা সংখ্যাৰে যিটো অংকৰে যিটো গঠিত হোৱা সংখ্যাটোক যদি চাৰিৰে হৰণ যায়, তেতিয়াহ'লে গোটেই সংখ্যাটোকে চাৰিয়ে হৰণ গৈছিলে। নিশ্চয় আমাৰ এইটো সংখ্যা দুটাক চাৰিয়ে হৰণ যাব, তো এইটো সংখ্যা চাৰিয়ে হৰণ গোটেই সংখ্যাটোকে চাৰি এখন যাব, আৰু এইটোক নাযায়, ফিফটিটোক ফিফটি থ্ৰীটোক চাৰি এখন নাযায়। এইটো বাৰু জানাই তোমালোকে, বেছিয়ে কৈ আছোঁ মই, জানাখিনিকে আকৌ এবাৰ কোৱা। তো নেক্সট এটা কৈছোঁ, ফাৰ্ষ্ট আমি কি কৰিম? চাৰিৰে হৰণ কৰিম। চাৰিৰে হৰণ কৰিম, চাৰি এগুণে চাৰি, চাৰিয়ে হৰণ কৰিলে দুই ছয় গুণ, দুটা সংখ্যা গৈছে, তো এটা ওপৰত শূন্য এটা যাব নিশ্চয়।
তো চাৰি ছয় গুণ চৌবিছ, আকৌ তিনিক আমি চাৰি এশ নেযায় তো দুটা সংখ্যা একেবাৰে কাটিব লাগিব, তো সেইকাৰণে ওপৰত আৰু এটা শূন্য যাব নিশ্চয়। নেক্সট আহিলে থাৰ্টি, চাৰি নগুণ ছয়ত্ৰিছ, ছয়ত্ৰিছ বাৰলৈকে দিব পাৰিলোঁ। নেক্সট বাকী থাকিব কিমান, দুই, আৰু এইফালে থাকিব চাৰি, তাৰমানে টুৱেণ্টি ফ'ৰ, টুৱেণ্টি ফ'ৰক চাৰি একেবাৰে যাব, চাৰি ছয় গুণ চৌবিছ, মিলি গৈছেনে? গ'ল। মিলি গ'লে মই কি পাতিম? দুটা শূন্য, তো দুটা শূন্য পাতি দিয়া, তো ইয়াৰ আনচাৰ আহি গ'ল। হ'ল, নেক্সটটো কৰিব লাগে আকৌ, নেক্সটটো কৰিম। ফাৰ্ষ্ট আমি একে পূৰণ নকৰোঁ চাৰি এখন, কিন্তু পঁচিছে পূৰণ কৰিব দিয়াৰ কাৰণে, তো চাৰি এখন কৰিলোঁ, চাৰি গুণে চাৰি, দুটা সংখ্যা একেলগতে কাটিবলগীয়া হৈছে কাৰণে ওপৰত শূন্য যাবগৈ, চাৰি ছয় গুণ চৌবিছ, আকৌ চাৰিয়ে কাটি আঠক কাটিলে চাৰি দুগুণ আঠ, নেক্সট দুটা সংখ্যা ল'বলগীয়া আছে ওপৰত শূন্যতে যাবগৈ, চাৰিয়ে কিবা যাব চাৰি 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 ছয় গুণ চৌবিছ, চৌবিছলৈকে দিব পাৰিলোঁ, বাকীত থাকিলে কিমান, এক থাকিলে কিমান, তেৰ, তেৰটোক চাৰি একেবাৰলৈকে সন যাব পাৰিম, তিনিবাৰলৈকে দিব পাৰিম, এতিয়া বাৰখন থাকিলে বাকী এক, মই কৈছোঁ বাকী থাকিলে যদি এক থাকে তেতিয়া কি পাতিবা, যদি বাকী এক থাকে পঁচিছ পাতিবা, পঁচিছ পঁচিছ, তো পঁচিছ পাতি দিম, পঁচিছ, তো ইয়াৰ এইটো এটা পূৰণ ফল ইমান মানে হ'ল। এইটো আছিলে ট্ৰিক্সটো, লাষ্টটো ট্ৰিক্স, আৰু ডাঙৰ ট্ৰিক্স, ডাঙৰ ট্ৰিক্সটো আমাৰ কি আছে, যে কিবা এটা সংখ্যাৰ লগত ওৱান টুৱেণ্টি ফাইভ ৰেণু কেনেকৈ পূৰণ কৰিবা, আছে তাতো সমাধান আছে, তাতো চলিউচন আছে, তুমি কি কৰিম, আঠেৰে হৰণ কৰিম, এইবাৰ আঠেৰে হৰণ কৰিম, আঠেৰে যদি হৰণ যায়, মিলি যায়, তেতিয়াহ'লে আমি শূন্য তিনিটা বহাম, এইবাৰ তিনিটা আঠত হ'লে শূন্য তিনিটা বহাম, যদি মিলি যায় অলপ কষ্ট কৰি বাকীখিনি কৰি দিবাচোন, ওলাই যাব, হ'ব, আমি কৰি চাওঁ আহা। তো আৰু এটা কৈছোঁ, আঠৰ ডিভিজিবিলিটি ৰুলটো তোমালোকৰ মনত আছে নিশ্চয়, যদি নেকি সেই অংকটোৰ লাষ্ট তিনিটা অংকক যদি সংখ্যাক অংকৰে গঠিত সংখ্যাটো যদি আঠেৰে হৰণ যায় তেতিয়াহ'লে সংখ্যাটোকো আঠেৰে হৰণ যাব। আমাৰ ইয়াত কিমান আছে, ফ'ৰ থ্ৰী টু, ফ'ৰ থ্ৰী টুটোক আঠেৰে হৰণ যায়নে চাবলৈ হ'লে আমি কি কৰিম, এক আঠেৰে হৰণ যায় নেকি চাম, তো নিশ্চয় এইটোক আঠেৰে হৰণ যাবনে চাবলৈ হ'লে আমি কি কৰিছোঁ, আঠ পাঁচ গুণ চল্লিছ, আৰু নিয় আঠেৰে হৰণ গৈছে, তো এইটোকো আঠেৰে হৰণ যাব, আৰু এইটোক আঠেৰে হৰণ নাযায়, হ'ল, এতিয়া আমি কৈছোঁ, আশা কৰোঁ, কি কৈছোঁ মই, আঠেৰে হৰণ কৰিম, পূৰণ অংক হ'লে কি হ'ব, হৰণ কৰিম, মই হৰণ কৰিম, কি হৰণ কৰিম, আঠেৰে, কেলৈ হৰণ কৰিম, কাৰণ এইটো ওৱান টুৱেণ্টি ফাইভেৰে পূৰণ কৰিব লাগে ন, হৰণ কৰিলোঁ, তো আঠেৰে হৰণ কৰিলে প্ৰথমতে এই দুটা সংখ্যা কৰিম, আঠ পাঁচ গুণ চল্লিছ হ'ল, নেক্সট থাকিলে থাৰ্টি ফ'ৰ, থাৰ্টি ফ'ৰটোক আমি যদি আঠেৰে হৰণ কৰি চাৰিবাৰলৈকে দিব পাৰিম, চাৰি আঠ গুণ বত্ৰিছ, থাকিলে কিমান, টুৱেণ্টি এইট, টুৱেণ্টি এইটক আমি আঠেৰে আমি কেইবাৰ যাব, আঠ টুৱেণ্টি এইটত কেইবাৰ যাব, তিনি আঠ গুণ চৌবিছ, তিনিবাৰ যাব, তিনি আঠ গুণ চৌবিছ হ'ল, থাকিলে কিমান, চৌবিছ হোৱাৰ পাছত থাকিলে কিমান, চাৰি থাকিলে, চাৰিৰ লগত যদি আকৌ মিলাই ফৰ্টি টু হ'ল, ফৰ্টি টুটোক কেইবাৰ যাব, পাঁচবাৰ যাব, পাঁচ আঠ গুণ চল্লিছ, টুৱেণ্টি ফ'ৰ হ'ল, টুৱেণ্টি ফ'ৰটোক আঠাই কেইবাৰ যাব, তিনি আঠ গুণ চৌবিছ, তিনিয়ে যাব, আৰু দুটা শূন্য এবাৰ একেলগতে যাবলৈ আছে, শূন্য এটা যাব, কেইবা যাব, চাৰি আঠ বত্ৰিছ হৈ গ'ল, তাৰপিছত আমি কি কৰিম, দুটা শূন্য বহাই দিম নে তিনিটা শূন্য বহাম, তো ইয়াৰ এইটো আৰু এইটো পূৰণ কৰিলে আমাৰ আনচাৰ আহিব এই ওপৰ ৰঙা পেনে লিখাখিনি, হ'ল, ইণ্টাৰেষ্টিং পাইছেনে, ইণ্টাৰেষ্টিং, ঠিক তেনেকৈ লাষ্টটো কৈছোঁ পূৰণ কৰিব লাগে ওৱান টুৱেণ্টি ফাইভৰ লগত সেইখিনি, তো তেতিয়াহ'লে আমি কি কৰিম, পূৰণ কৰি নকৰোঁ, আমি কৰিম হৰণ, কিহে হৰণ কৰিম, আঠেৰে হৰণ কৰিম, কোনটো হৰণ কৰিলে যিটো পূৰণ কৰিব দিছে, তো হৰণ কৰিলোঁ, ইয়াক আঠেৰে কেইবাৰ যাব, চাৰি সাতবাৰ যাব, চাৰি আঠ গুণ বত্ৰিছ নহয়, তিনিবাৰ যাব, তিনি আঠ গুণ চৌবিছ, চৌবিছ হ'ল, বাকী থাকিলে কিমান, সাতবাৰ থাকিলে বাকী, তো সাতৰ লগত যদি আকৌ দুই মিলাই কিমান, ছেভেণ্টি টু হ'ল, ছেভেণ্টি টুটোক আঠে কেইবাৰ যাব, আঠ নগুণ বাসত্তৰ, তো আমি কেইবাৰ দিম, নবাৰ দিম, নেক্সট পাঁচটো অকল কাটিব নোৱাৰোঁ কাৰণ দুটা সংখ্যা ল'ব কাৰণে ওপৰত এটা শূন্য যাব, আঠে কেইবাৰ যাব, এতিয়া আঠ ঘৰ নেউতা মাতা যদি মনত নাই, ছয় আঠ গুণ আচল্লিছ, ছয় এবাৰ যাব, ছয় আঠ গুণ আচল্লিছ, ফৰ্টি এইট হ'ল, ফৰ্টি এইট হ'লে থাকিলে কিমান হ'ব, ছিক্স থাকিব, ছিক্স থকা মানে ছিক্সটি টু হ'ব, ছিক্সটি টুটোক যদি আঠেৰে এখন যায় নেকি চাম, ছিক্সটি টুটোক আঠেৰে এখন যায় নেকি, কিবা যাব আমি সাতবাৰলৈকে দিব পাৰিম, সাত আঠ গুণ ছাপন, ফিফটি ছিক্স, ফিফটি ছিক্স দিলোঁ, থাকিলে ছিক্সটি টু, ছিক্সটি টু ফিফটি ছিক্স বিয়োগ কৰিলে কিমান হ'ব, ছয়, ছয়টোক যদি আমি যদি পইণ্টটা লওঁ, লওঁ পইণ্টটা ল'লে কিমান হ'ব, শূন্য হ'ব, ছিক্সটি, ছিক্সটিক আমি কিবা দিব পাৰিম, সাত আঠ গুণ ছাপন, সাত আঠ গুণ, সাত আঠ গুণ ছাপন, ফিফটি ছিক্স, এতিয়া ফিফটি ছিক্স হ'ল, ফিফটি ছিক্স আৰু থাকিব কিমান, ফ'ৰ, ফ'ৰ লগত যদি আকৌ শূন্য লগতে ফৰ্টি হ'ল, ফৰ্টি আকৌ আঠে আঠ পাঁচ গুণ চল্লিছ, এতিয়া মন কৰিব হা,
দশমীয়া পিছত আমি সদায় ইয়াত রাখব লাগবে তিনটা শূন্য, তিনটা জায়গা রাখব লাগবে, কারণ এশ নেক্সট আমি এহেজায় পূরণ করব লাগবে। তো সেখানে আনসারও কি হয়ে যাব, ইয়াত তিনটা অঙ্ক বিশিষ্ট সংখ্যা দিব লাগবে 750, আর তার কি হব এই শূন্যটো দশমীটো উঠি যাব, কারণ ইয়ার আনসারটা কেন হব 3906-7750। তো এইটি আসলে টিক্সটো তোমালকে ভালকে কই চাবা, যদি বুঝি পোৱা নাই মোক কমেন্ট করবা, লাস্টত সাকে তোমালকে অল্প বুঝি পোৱা নকবও পারা, হ্যাঁ নকব পারা মানে হরণ কই দিবা, আর আঠেরে আঠেরে যদি তোমালকে হরণ কর এক্সপার্ট আসা নিশ্চয় তোমালকে পাইবা কই বলে, যদি এক্সপার্ট না এক্সপার্ট বনি লবা অল্প কষ্ট মষ্ট করে মেলেই আঠেরে হরণ করে হব, আজি সিমানে থৈছোঁ।